আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ চাহ উদ্যোগ, তেল উদ্যোগ, পৰ্যটন উদ্যোগ আৰু জৈৱিক কৃষিখণ্ডত বিনিয়োগ কৰি অসমৰ বিকাশক এক নতুন গতিৰ দিশে আগবঢ়াই নিয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আজি অসম চিকিৎসা মহাবিদ্যালয়ত নিৰ্মিত কেন্সাৰ চিকিৎসালয়খন উদ্বোধন কৰি ৰাইজৰ নামত উৎসৰ্গা কৰাৰ পিছত খনিকৰত অনুষ্ঠিত এখন জনসভাত ভাষণ দি প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমত বিনিয়োজনৰ ক্ষেত্ৰত থকা সম্ভাৱনা সুযোগলৈ পৰিৱৰ্তন কৰিব লাগিব বুলি কয়। সভাত তেওঁ আন ছখন জিলাত নিৰ্মিত কেন্সাৰ চিকিৎসালয় ভাৰ্চুৱেলি উদ্বোধন কৰি জনসাধাৰণৰ নামত সমৰ্পিত কৰে। আজিয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে শিৱসাগৰ, তিনিচুকীয়া, গোৱালপাৰাকে ধৰি আন সাতখন কৰ্কট চিকিৎসালয়ৰ আধাৰশিলাও ভাৰ্চুৱেলি স্থাপন কৰে। উদ্বোধনী অনুষ্ঠানত প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে অসমৰ ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, টাটা ফাউণ্ডেশ্যনৰ অধ্যক্ষ উদ্যোগপতি ৰতন টাটা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰামেশ্বৰ তেলী, ৰাজ্যিক মন্ত্ৰী কেশৱ মহন্ত, অজন্তা নেওগ, উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰঞ্জন গগৈ, ডিব্ৰুগড় জিলাৰ বিধায়ক প্ৰশান্ত ফুকনকে ধৰি ভালেমান গণ্যমান্য ব্যক্তি উপস্থিত আছিল। উল্লেখযোগ্য যে টাটা কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ সহযোগত অসম কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যনে অসমত এই কেন্সাৰ কেয়াৰ হস্পিটেলকেইখন নিৰ্মাণ কৰিছে। ইয়াৰ আগতে এদিনীয়া ভ্ৰমণসূচী লৈ অসমলৈ অহা প্ৰধানমন্ত্ৰীগৰাকীয়ে কাৰ্বি আংলং জিলাৰ ডিফুৰ লৰিংথেপি গাঁৱত আয়োজিত শান্তি, একতা আৰু উন্নয়নৰ সমাৱেশত অংশগ্ৰহণ কৰি হিংসাৰ পথ পৰিহাৰ কৰি দেশৰ উন্নতিৰ হকে কাম কৰি যাবলৈ যুৱ প্ৰজন্মৰ প্ৰতি আহান জনায়। প্ৰধানমন্ত্ৰীগৰাকীয়ে 500 কোটি টকাৰো অধিক পৰিমাণৰ পুঁজি ব্যয় সাপেক্ষে শিক্ষাখণ্ডৰ কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। এই প্ৰকল্পসমূহৰ ভিতৰত ডিফুৰ প্ৰস্তাৱিত পশু চিকিৎসা মহাবিদ্যালয়, পশ্চিম কাৰ্বি আংলং জিলাত স্থাপন হ'বলগীয়া আদৰ্শ স্নাতক মহাবিদ্যালয় আৰু কৃষি মহাবিদ্যালয় উল্লেখযোগ্য। প্ৰধানমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানতে অমৃত সৰোবৰ আঁচনিৰো মুকলি কৰে। এই আঁচনিৰ অধীনত সমগ্ৰ ৰাজ্যখনত 2985টা সমূহীয়া পুখুৰী খন্দা হ'ব। এই সমূহীয়া পুখুৰীসমূহে গ্ৰাম্য জনসাধাৰণক খোৱা পানীৰ সুবিধা প্ৰদান কৰাৰ লগতে জীৱিকা অৰ্জনতো সহায় কৰিব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সহযোগত প্ৰায় 1,150 কোটি টকাৰে এই অমৃত সৰোবৰসমূহ উন্নয়ন সাধনৰ আঁচনি গ্ৰহণ কৰিছে। স্বাধীনতাৰ অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি কেন্দ্ৰীয় চৰকাৰে আজিৰে পৰা উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যত উত্তৰ পূব উৎসৱ 2022ৰ আয়োজন কৰিছে। কেন্দ্ৰীয় উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে সাদিনীয়াকৈ আয়োজন কৰা এই উৎসৱৰ জৰিয়তে আন কাৰো তুলনাত আমি কম নহওঁ মানসিকতাৰে উত্তৰ পূৰ্বাঞ্চলৰ কৃতিত্বসমূহ প্ৰদৰ্শন কৰিবলৈ বিচৰা হৈছে। এই উৎসৱৰ সময়ছোৱাত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে বিভিন্ন ক্ষেত্ৰত এই অঞ্চলটোৱে প্ৰদৰ্শন কৰা পাৰদৰ্শিতাসমূহ প্ৰদৰ্শন কৰা হ'ব। এই উপলক্ষে আয়োজিত অনুষ্ঠানসমূহৰ জৰিয়তে আন্তঃগাঁথনি, বিনিয়োগৰ সম্ভাৱনা, শক্তিখণ্ডৰ প্ৰয়োজনীয়তা আৰু অঞ্চলটোৰ উন্নয়নৰ ক্ষেত্ৰত মহিলাসকলৰ ভূমিকাকে ধৰি উত্তৰ পূবৰ উন্নয়নৰ দিশৰ পৰা গুৰুত্বপূৰ্ণ বিষয়সমূহ সামৰি লোৱা হ'ব। সমগ্ৰ ৰাজ্যৰ লগতে আজিৰে পৰা শিৱসাগৰ জিলাতো 6 বছৰৰ পৰা 12 বছৰ বয়সৰ শিশুসকলৰ মাজত কোভিড সংক্ৰমণ ৰোধ কৰাৰ বাবে কৰ্বীভেক্স প্ৰতিষেধক প্ৰদানৰ অভিযান আৰম্ভ কৰা হৈছে। আজি চহৰখনৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন বিদ্যালয়ত এই প্ৰতিষেধক প্ৰদান কৰা হয়। স্বাস্থ্য বিভাগে বিদ্যালয়ে বিদ্যালয়ে গৈ জিলাখনৰ 50,000 শিশু এই প্ৰতিষেধক টীকা প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত সামৰি ল'ব বুলি জানিবলৈ দিছে। ইফালে দেশৰ 188,40,00,000 প্ৰাপ্তবয়স্ক লোকে দেশজোৰা কোভিড-19 প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত ইতিমধ্যে এই টীকা গ্ৰহণ কৰিছে। কালিৰ দিনটোত প্ৰায় 19,53,000 লোকক এই টীকা প্ৰদান কৰা হয়। ইয়াৰ বিপৰীতে এই সময়ছোৱাত 3,303 লোক নতুনকৈ কৰনা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছে। কালিৰ দিনটোত আৰোগ্য লাভ কৰা 2,563 লোককে ধৰি কোভিড-19 আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ সংখ্যা 4,25,28,000তকৈও অধিক হৈছেগৈ। যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত আজিৰে পৰা দেশৰ কৃষি গ্ৰন্থাগাৰিক আৰু ব্যৱহাৰিক গোষ্ঠীৰ দ্বিতীয় আন্তঃৰাষ্ট্ৰীয় সন্মিলন অনুষ্ঠিত হৈছে। দেশৰ বিভিন্ন প্ৰান্তৰ শতাধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰা সন্মিলনখন উদ্বোধন কৰি অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামীয়ে কয় যে এটা ভাল গ্ৰন্থাগাৰে জ্ঞানৰ পৰিপূৰ্ণতাৰ দিশত আগুৱাই যোৱাত সহায় কৰিব পাৰে। সঠিক গ্ৰন্থাগাৰ ব্যৱস্থাপনাই জ্ঞানৰ সমৃদ্ধতাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। অনুষ্ঠানত সন্মিলন উপলক্ষে প্ৰকাশিত এখন স্মৃতিগ্ৰন্থ উন্মোচন কৰা হয়। সন্মিলনৰ লগত সংগতি ৰাখি এখন গ্ৰন্থমেলাৰো আয়োজন কৰা হৈছে।
Raja Sarkare bibhinna microfinance sanstha somuhor para khudra rin lua niyomiya porishodhkari byaktigot sokolok udgoni diyar aru hokah pradan korar uddeshe arambho kara Assam microfinance udgoni aru hokah asani 2021r poncham porjay kailoi mukoli koribo e asanir pratham shrenir rine 25000 taka othoba muth anadai rinor jitue kom he porimanar udgoni mulok sahajya sekor joriyote pradan kara hobo pratham shrenir hitadhikari sokolok udgoni mulok sahajya pradan korar pasot baki duta shrenir hitadhikari porjay krome hokah pradan kara hobo ajir anchalik batori imanei.